নমস্কাৰ 10 পাস ইউটিউব চেনেলৰ অন্য এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। আজিৰ ভিডিঅ'ত 10টা সাধাৰণ জ্ঞানৰ প্ৰশ্ন উত্তৰ আলোচনা কৰিম। সেয়ে সকলোৱে ভিডিঅ'টো স্কিপ নকৰাকৈ মনোযোগেৰে শেষ পৰ্যন্ত চাই থাকিব। আৰু যদিহে আপোনালোকে এই চেনেলটো ইনফৰমেটিভ বুলি ভাবে তেনে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু লগতে লাইক কমেন্ট শেয়াৰ কৰি দিব নাপাহৰিব। আজিৰ ভিডিঅ'ৰ প্ৰথমটো প্ৰশ্ন, সাৰ্বভৌম সংসদৰ ধাৰণাটো কোনখন দেশৰ পৰা উৎপত্তি হৈছিল? ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ ক, ইংলেণ্ড। সাৰ্বভৌম সংসদৰ ধাৰণাটো ইংলেণ্ড দেশৰ পৰা উৎপত্তি হৈছিল। 2 নম্বৰ প্ৰশ্ন, ভাৰতীয় সংবিধানৰ স্থপতি কাক বুলি গণ্য কৰা হয়? উত্তৰ হ'ব অপশ্যন নম্বৰ খ, বি.আৰ. আম্বেদকাৰ। 3 নম্বৰ প্ৰশ্ন, 2024 বৰ্ষৰ আনন্দৰাম ঢেকিয়াল ফুকন বঁটা কোনজন ব্যক্তিক প্ৰদান কৰা হৈছে? উত্তৰ হ'ব অপশ্যন নম্বৰ গ, আদিল হুছেইন। 2024 বৰ্ষৰ আনন্দৰাম ঢেকিয়াল ফুকন বঁটা জনপ্ৰিয় অভিনেতা আদিল হুছেইনক প্ৰদান কৰা হৈছে। 4 নম্বৰ প্ৰশ্ন, 2025 চনৰ 20 আগষ্ট দিনটো অসম চৰকাৰে কি দিৱস হিচাপে পালন কৰিবলৈ সিদ্ধান্ত লৈছে? উত্তৰ হ'ব অপশ্যন নম্বৰ খ, চতিয়া দিৱস। 2025 চনৰ 20 আগষ্ট দিনটো অসম চৰকাৰে চতিয়া দিৱস হিচাপে পালন কৰিবলৈ সিদ্ধান্ত লৈছে। 5 নম্বৰ প্ৰশ্ন, শেহতীয়াকৈ যাদৱ পায়েঙক কি বঁটা প্ৰদান কৰা হৈছে? উত্তৰ হ'ব অপশ্যন নম্বৰ ক, চৰাই চুং বঁটা। শেহতীয়াকৈ যাদৱ পায়েঙক চৰাই চুং বঁটা প্ৰদান কৰা হৈছে। 6 নম্বৰ প্ৰশ্ন, ৰৰৈয়া বিমানবন্দৰ অসমৰ কোনখন জিলাত অৱস্থিত? উত্তৰ, যোৰহাট। ৰৰৈয়া বিমানবন্দৰ যোৰহাটত অৱস্থিত। 7 নম্বৰ প্ৰশ্ন, অসমৰ কোনখন জিলা সৰ্বপ্ৰথম ধঁপাত নিষিদ্ধ হিচাপে ঘোষণা কৰা হৈছে? উত্তৰ হ'ব অপশ্যন নম্বৰ ক, যোৰহাট। যোৰহাট জিলা সৰ্বপ্ৰথম ধঁপাত নিষিদ্ধ হিচাপে ঘোষণা কৰা হৈছে। 8 নম্বৰ প্ৰশ্ন, অসম চৰকাৰে গঠন কৰা মহিলা কামাণ্ডো বাহিনী হৈছে অসম চৰকাৰে গঠন কৰা মহিলা কামাণ্ডো বাহিনীটোক কি নাম দিয়া হৈছে? উত্তৰ হ'ব অপশ্যন নম্বৰ ক, বীৰাংগনা। অসম চৰকাৰে গঠন কৰা মহিলা কামাণ্ডো বাহিনীটোক বীৰাংগনা নাম দিয়া হৈছে। 9 নম্বৰ প্ৰশ্ন, ডিগবৈ তৈল ক্ষেত্ৰ কোন চনত আৱিষ্কৃত হৈছিল? উত্তৰ হ'ব অপশ্যন নম্বৰ ক, 1889 চনত। ডিগবৈ তৈল ক্ষেত্ৰ 1889 চনত আৱিষ্কৃত হৈছিল। আজিৰ ভিডিঅ'ৰ একে শেষৰটো প্ৰশ্ন, ধুদৰ আলি কোনে নিৰ্মাণ কৰিছিল? ইয়াতে কৰিছিল বুলি হৈ আছে, কৰাইছিল বুলি হ'ব লাগিছিলে, আপোনালোকে শুদ্ধ কৰি ল'ব। ধুদৰ আলি কোনে নিৰ্মাণ কৰাইছিল? উত্তৰ হ'ব অপশ্যন নম্বৰ ক, গদাধৰ সিংহ। ধুদৰ আলি গদাধৰ সিংহই নিৰ্মাণ কৰাইছিল। ধন্যবাদ থাকিল সকলোকে ভিডিঅ'টো শেষ পৰ্যন্ত চোৱাৰ বাবে। আৰু যদিহে আপোনালোকে এই চেনেলটো ইনফৰমেটিভ বুলি ভাবে তেনে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে লাইক কমেণ্ট শ্বেয়াৰো কৰি দিব নাপাহৰিব। ধন্যবাদ।